150 হবলে গো 150 পেশেন্ট আমি পাবো আমি এতিয়া মোৰ এটা কথা তিন দিনৰ ভিতৰত আপুনি যদি মই ইয়াতে অফাৰ কথাটো যোৱাবাৰে কৈ গৈছিলোঁ যে আঠ তাৰিখে আহিব পৰা নাছিলোঁ 10 তাৰিখে অহাকালিৰ পৰা আমাৰ ইয়াতে ইনডোৰ পেচেণ্ট এডমিশ্যন আৰম্ভ হ'ব অ' পি ডি আৰম্ভ হোৱাৰ পৰা প্ৰায় 3000 পেচেণ্টক ইতিমধ্যে আমি সেৱা আগবঢ়ালোঁ আৰু অহাকালি পিছবেলাৰ পৰা আমি ইয়াতে ইনডোৰ পেচেণ্টটো এডমিশ্যন আৰম্ভ কৰিম আৰু তাৰপিছত যদি ইনফেকশ্যন নাথাকে বুলি ভাবোঁ চলি থাকিব যদি ক'ৰবাত ইনফেকশ্যনৰ কথা আহে তেতিয়ালৈ হয়তো আৰু 2-3 দিন আমি অলপ ক্লিনিং আৰু কৰিব লাগিব গতিকে গোটেই কথাখিনি ডক্টৰসকলৰ লগত কথা হ'ল অহাকালিৰ পৰা মই আশা কৰোঁ যে আমাৰ ইয়াতে ইনডোৰ পেচেণ্ট আৰম্ভ হ'ব আশাবাদী যে এইবাৰ যিটো MBBSৰ বেটছ এডমিশ্যন হ'ব তাতে ডিফু মেডিকেল কলেজত 100 জন ল'ৰাই নতুনকৈ MBBS পঢ়াৰ সুবিধা পাব মই সেইটো আশা লৈয়ে চলি আছোঁ ছাৰ ছিলেকশ্যন কেণ্ডিডেটসকলে মানে SIU লাগে নেকি নালাগে SIU হৈ গ'ল ইয়াত SIU হৈ গ'ল জইন কৰাৰ পিছদিনৰ পৰাই দৰমহা পাই যাব